গুড ইভিনিং ফ্ৰেণ্ডছ, এতিয়া অফিচৰ পৰা আহিলোঁ। আহি পেলাই ঘৰলৈ গৈ আছোঁ। ৰাস্তাতে এখন দোকান পায় য'ত গৰম গৰম পকৰি বনায়, তাতে ৰখিছোঁ। আৰু ইয়াতে ভাইটি এজন লগ পালোঁ, ভাইটিজনক দেখুৱাই দিছোঁ, লগ কৰাই দিছোঁ চবকে। এই হ'ল সুনীত, সুনীত কলিতা, কিবা ক'বা? পকৰি খাই আছে, গৰম গৰম পকৰি। এইখন পকৰি দোকান, আহিব পাৰে আপোনালোকে কেতিয়াবা। যোৰ তিনিৰ পৰা সোমাই আহি হাতীগড় পাবই নালাগে, অকণমান সোমাই আহিলে পায়, বৰ বঢ়িয়া বনায়। সুনীতক লগ পাই বহুত ভাল লাগিলে, ইমান বহুত মাহ পিছত লগ পালোঁ, বছৰ পিছত লগ পালোঁ, ছাৰপ্ৰাইজ। সি গমেই পোৱা নাছিলে, মই টেক্সট কৰিলোঁ, মেছেজ কৰোঁতে গম পালে হোৱাটছএপত, ছাৰপ্ৰাইজ। ঠিক আছে বাৰু, এতিয়া ঘৰলৈ যাওঁ, অকণমান গৰম গৰম পকৰি লৈছোঁ, গৈ পেলাই খাওঁগৈ। মই ঘৰ পালোঁহি আৰু তাপ্তি আজি অকলে আছিলে যিহেতু মাহঁত গ'ল। মই কি আনিছোঁ আপোনালোকক দেখুৱাই দিওঁ। এয়া চাওক, তিনিবিধ পকৰি আনিছোঁ, এইটো চিকেন, এইটো চিকেন কোপ্তা, এইটো এগ চপ, লগত দিছে চাটনি, আৰু আমাৰ জলফাই টেঙা চাটনিও আছে লগত, প্লাছ হেলদি এণ্ড টেষ্টি টাৰ্মাৰিক টি আছে, আৰু আছে মিঠাই, কাজু বৰ্ফি, মুং দাল বৰ্ফি, আৰু এইটো কাজুৰে বেলেগ এটা মিঠাই। চ' গাইজ, আমি সন্ধিয়া চাহকাপ খাওঁ, আপোনালোকেও খাই লওক। অতি সোনকালে আকৌ দেখা হৈছে। গুড মৰ্ণিং ফ্ৰেণ্ডছ, আজি ছানডে আৰু এতিয়া হৈছে 9:30 ৰাতিপুৱাৰ, আৰু আমি ওলাই আহিছোঁ। একচুৱেলি মোৰ এটা এক্সাম আছে, চ' মই এক্সাম দিম আৰু দোকানখনৰ কিবা কিবি কাম আছে, সেইবোৰ কৰিব। হেল্ল' গুড মৰ্ণিং ফ্ৰেণ্ডছ, ঠিক আছে, তেনেহ'লে চাই থকা ব্লগটো আমি মাজে মাজে কি কৰোঁ তাকে দেখাই থাকিম বাৰু। হেল্ল' এভৰিৱান, এতিয়া মই জাষ্ট এক্সাম দি ওলাই আহিলোঁ আৰু আমি এতিয়া ফেঞ্চিৰ ফালে গৈ আছোঁ। তাকে চাওঁ কিনো খোলা আছে ফেঞ্চিত আজি, আপোনালোককো দেখাম যদি কিবা খোলা পাওঁ। ঠিক আছে, ষ্টে টিউনড। আমি যেনেকৈ ভাবিছিলোঁ তেনেকৈ ফেঞ্চি বজাৰত আমি ৰখিব নোৱাৰিলোঁ, কাৰণ বহুত ট্ৰেফিক আছিলে। সেইকাৰণে ভাবিলোঁ যে আমি মালিগাঁৱলৈ যাওঁ, তাতে আমি লাঞ্চ কৰিম, আপোনালোকক দেখুৱাই আছোঁ। আমি এতিয়া আহি পাই গ'লোঁ, এয়া দেখিছে মা মনসা। আমি যেতিয়া হোষ্টেলত আছিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিত পঢ়ি থাকোঁতে, যেতিয়াই আমাৰ বিয়া খাব মন যায় বা মন গৈছিল, তেতিয়া আমি সদায় এইখনলৈ আহোঁ। ইমান আইটেম দিয়ে, একদম এখন বিয়া খোৱাৰ নিচিনাই ফিল হৈছিলে। এয়া চাওক, থালখনত গোটেই আইটেম ভৰ্তি। ইয়াৰ পিছতো বহুতখিনি আইটেম মাজে মাজে আহিয়ে আছিলে বা আহি থাকে। আমি দুটা ভেজ থালি লৈছোঁ আৰু লগত এটা চিকেন কাৰী লৈছোঁ আৰু এটা ডাব চিংৰি লৈছোঁ। Stay with me and I have no doubt you'll make a painting that makes you proud. আমি মামনখা মালিগাঁওত খাব আহিছিলোঁ, খাই আহিলোঁ, এতিয়া গাড়ীত বহিছোঁ। ইমান ভাল খানা, আপোনালোকে নিশ্চয় আহিব ইয়াতে। আৰু চাৰ্ভিচ বহুত ভাল, বহুত ভাল, মানে বস্তু আমি খাই আধা শেষেই কৰিব নাপাওঁ, আকৌ আহি যায়। আৰু ভেজ থালিখন খালেই মানে ইমান বস্তু দিয়ে, আপোনাৰ ভাত দালি, তাৰপিছত অমিতা তৰকাৰী দিছে, চালাড দিছে, আলু পিটিকা দিছে, আলু ভাজি দিছে, আচাৰ দিছে, চাটনি দিছে, বেঙেনা বৰ দিছে, শুকান মাছৰ চাটনি দিছে, জলফাই টক দিছে, পাপৰ দিছে, আৰু আনলিমিটেড দিয়ে থাকিব, দিয়ে থাকিব। লগত আমি ল'লোঁ এক প্লেট চিকেন আৰু ডাব চিংৰি এক প্লেট ল'লোঁ। গোটেইখিনি মিলি পানী বটল সৈতে আমাৰ 720 পৰিলে। চ' সেই হিচাপত চাব গ'লে যিমান আমি খালোঁ, যিমান আৰু প্ৰত্যেকটো বস্তু ইমান টেষ্টি, আপোনালোকে নিশ্চয় আহিব, একদম পেট ভৰাই খাব পাৰিব, আৰু যি খায় তাকে খাব পাৰিব, বহুত এভেইলেবিলিটি আছে বস্তুৰ। মাছ প্ৰত্যেক ধৰণৰ মাছ আছে, যেনে আৰি মাছ, চিতল মাছ, বাকী কমনখিনিতো আছেই আৰু, মাটনো পাব। নিশ্চয় আহিব, মালিগাঁৱত আছে, মালিগাঁৱত আহি মা মনসা বুলি ক'লে চবেই গম পায়।
এতিয়া আমি ঘৰলৈকে উভতি যাওঁ, আপোনালোকক অকণমান দেৰিকৈ দেখা পাই আছোঁ, ষ্টে টিউনড, বাই বাই। হেল্ল' এভৰিওৱান, আমি আহি ঘৰ পালোঁ, এতিয়া বাজিছে 3:10 আৰু ফ্ৰেছ হৈ পেলাই এতিয়া অকণমান ৰেষ্ট লওঁ বুলি ভাবিছোঁ, গতিকে আমি আমাৰ ব্লগটো আজি ইমানতে শেষ কৰোঁ, আকৌ আপোনালোকক দেখা হ'ব এটা নতুন ব্লগত, টিল দেন ষ্টে টিউনড, ষ্টে হেপি, ষ্টে ছেফ, বাই বাই, বাই বাই। Calm down and watch it dry.